মহারাষ্ট্রর দুটা বিশেষ সমষ্টিত মানুহেই মানুহ কিন্তু কিহৰ বাবে এই সমাগম ফায়ৰী নে প্ৰতিশ্ৰুতি কিহৰ বাবে ইমান ভিৰ স্পষ্ট হ'ব 23 মে'ত মহাৰাষ্ট্ৰ বিধানসভাৰ নিৰ্বাচন যিমানেই ওচৰ চাপিছে সিমানেই ব্যস্ততা বাঢ়িছে শাসক বিৰোধী দুয়োটা পক্ষৰ আঞ্চলিক দল হিচাপে শাৰদ পাৱাৰৰ নেতৃত্বাধীন এন চি পি আৰু থাকৰেপন্থী শিৱসেনাৰ যিমান ব্যস্ততা বাঢ়িছে তাতকৈ কোনোগুণেই ব্যস্ততা কমা নাই কংগ্ৰেছৰ কংগ্ৰেছে মুঠ 104খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব মহাৰাষ্ট্ৰত মিত্ৰজোঁটৰ আন দুটা দলৰ সমান্তৰালভাৱে কংগ্ৰেছেও কিন্তু প্ৰতিটো সমষ্টিতেই জয়ৰ লক্ষ্য আগত ৰাখিহে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে সেই অনুসৰি মনোনয়ন পত্ৰ উঠাই লোৱাৰ অন্তিম দিন 4 নৱেম্বৰ আৰু 4 নৱেম্বৰৰ পাছতহে কংগ্ৰেছৰ দিগ্গজ নেতাসকলে প্ৰচাৰ চলাব মহাৰাষ্ট্ৰত কিন্তু তাৰ আগতেই কংগ্ৰেছৰ দুই প্ৰাৰ্থীক লৈ দুটা বিশেষ সমষ্টিত লাগিছে তোলপাৰ এগৰাকী বিশেষ তাৰকা প্ৰচাৰকে দুটা বিশেষ সমষ্টিত চলাইছে প্ৰচাৰ সেই সমষ্টিকেইটা ক্ৰমে লাতুৰ নগৰ আৰু লাতুৰ গ্ৰাম্য লাতুৰ এসময়ত আছিল প্ৰাক্তন মুখ্যমন্ত্ৰী বিলাসৰাও দেশমুখৰ গৃহ সমষ্টি সেই সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়ায় বিলাসৰাও দেশমুখ দুবাৰকৈ মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী হোৱাৰ উপৰিও কেন্দ্ৰীয় মন্ত্ৰীও হৈছিল সেই সমষ্টিত সম্পূৰ্ণ প্ৰভাৱ আছে দেশমুখ পৰিয়ালৰ বিলাসৰাও দেশমুখৰ 3গৰাকী পুত্ৰ সন্তানৰ 2গৰাকী ৰাজনীতিক অমিত আৰু ধীৰাজ দেশমুখ ক্ৰমে লাতুৰ নগৰ আৰু লাতুৰ গ্ৰাম্যৰ কংগ্ৰেছৰ প্ৰাৰ্থী এই 2গৰাকী প্ৰাৰ্থীৰ হৈ ইতিমধ্যে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে ইমৰাণ প্ৰতাপগড়ীয়ে ইমৰাণ প্ৰতাপগড়ী এগৰাকী কবি আৰু তেওঁৰ চায়েৰী অত্যন্ত জনপ্ৰিয় সেই প্ৰতাপগড়ীয়ে অলপতে সমষ্টি দুটাত চলোৱা প্ৰচাৰত অভূতপূৰ্ব জনসমাগমৰ সৃষ্টি হয় সমষ্টি দুটাৰ জনসমাৱেশলৈ চাই এটা কথা অনুমান কৰিব পাৰি যে সমষ্টি দুটাত এতিয়াও কংগ্ৰেছৰ লগতে বিলাসৰাও দেশমুখৰ পৰিয়ালৰ জনপ্ৰিয়তা অক্ষুণ্ণ আছে যি মূলা বাঢ়ে তাৰ দুপাততে চীন কংগ্ৰেছৰ 2গৰাকী প্ৰাৰ্থীৰ সমৰ্থনত প্ৰতাপগড়ীয়ে চলোৱা প্ৰচাৰে সঁচাকৈয়ে কংগ্ৰেছৰ প্ৰতি জনতাৰ অকুণ্ঠ সমৰ্থন থকা বুলিয়েই ক'ব খুজিছে মহাৰাষ্ট্ৰ কংগ্ৰেছৰ সভাপতি নানা পাটেলে নানা পাটেলৰ মতে কংগ্ৰেছে প্ৰাৰ্থী ঘোষণা কৰাৰ পাছত কোনো ষ্টাৰ প্ৰচাৰকক লৈ প্ৰচাৰ চলোৱা নাই মহাৰাষ্ট্ৰত লাতুৰত চলোৱা প্ৰতাপগড়ীৰ এই প্ৰচাৰেই প্ৰমাণ কৰে যে মহাৰাষ্ট্ৰবাসী পৰিৱৰ্তনৰ পক্ষে লাতুৰ গ্ৰাম্য বিধায়ক হিচাপে আছে ধীৰাজ দেশমুখ মহাৰাষ্ট্ৰ বিধানসভা নিৰ্বাচনৰ বাবে ইতিমধ্যে মনোনয়ন দাখিল পৰ্ব সমাপ্ত হ'ল মনোনয়ন উঠাই লোৱাৰ অন্তিম দিন 4 নৱেম্বৰ সেয়ে 5 নৱেম্বৰৰ পৰাহে প্ৰাৰ্থীসকলে পূৰ্ণগতিত নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিব 6 নৱেম্বৰত কংগ্ৰেছে বিজেপি আৰু আৰ এছ এছৰ ঘাটিতেই বজাব ৰণসিঙা নাগপুৰত 6 নৱেম্বৰত কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গে আৰু বিৰোধী দলপতি ৰাহুল গান্ধীয়ে সংবিধান সন্মান সন্মিলনত অংশ ল'ব ইফালে যদিও কংগ্ৰেছে নাগপুৰৰ এই নিৰ্বাচনী সভাক সংবিধান সন্মান সন্মিলন হিচাপে নামাংকিত কৰিছে ইয়াৰ জৰিয়তে জনতাক দেশৰ সংবিধানখনক যে বৰ্তমানৰ চৰকাৰে অৱমাননা কৰি ৰাখিছে সেই বিষয়টোক মূল নিৰ্বাচনী ইছ্যু কৰি ইয়াৰ পৰা পৰিত্ৰাণ বিচাৰিবলৈ আহ্বান জনাব সকলোতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল যে সংবিধান সুৰক্ষা আৰু দলিত পিছপৰা অতি পিছপৰাসকলৰ বাবে সংৰক্ষণৰ বিষয়টোক ইছ্যু হিচাপে লৈয়ে বিগত লোকসভা নিৰ্বাচনত ইণ্ডিয়া মিত্ৰজোঁটে ভাল ফলাফল দেখুৱাবলৈ সক্ষম হৈছিল বিগত লোকসভা নিৰ্বাচনত বিদৰ্ভ অঞ্চলৰ মুঠ 7খন লোকসভা আসনৰ 6খনতে জয়লাভ কৰিছিল কংগ্ৰেছে বিধানসভাৰ আসনৰ হিচাপেৰে চালে কংগ্ৰেছে অঞ্চলটোত মুঠ 62খন আসনৰ 40খনতেই ভাল ফলাফল দেখুৱাবলৈ সক্ষম হৈছিল সেয়ে মহাৰাষ্ট্ৰৰ বিদৰ্ভ অঞ্চলটোক লৈ যথেষ্ট আশাবাদী হৈ পৰিছে কংগ্ৰেছ অৱশ্যে অহা 23 নৱেম্বৰতহে লাতুৰৰ জনতাই ইমৰাণ প্ৰতাপগড়ীক চাবলৈ ভিৰ কৰিছিল নে সঁচা অৰ্থত কংগ্ৰেছৰ নেতৃত্বত পৰিৱৰ্তন বিচাৰি জনসমাৱেশত অংশ লৈছিল সেয়া স্পষ্ট হ'ব